আমি আমাৰ বাবে এটা পবিত্ৰ দিন এই পবিত্ৰ দিনত আমি হলেও অসমৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত তথা বাহিৰত থকা বংশধৰসকলে আজি আমি বংশাৱলী অনুষ্ঠিত কৰিছোঁ ইয়াৰ আগতে আমাৰ ঢোলাদেউন্ধাসকলৰ বংশাৱলী 1947 চনত প্ৰথমবাৰৰ বাবে পাঠকু বৰুৱা গাঁৱৰ ভেচেলি মৰা বিলত অনুষ্ঠিত হৈছিল আৰু এইবাৰ আমাৰ দ্বিতীয় অধিৱেশনে বুলি কৈছোঁ বংশাৱলী আৰু এই বংশাৱলীৰ জৰিয়তে আমি উপৰি পুৰুষসকলৰ শিপাৰ সন্ধানত এখনি পুৰুষনামা আমি প্ৰকাশ কৰি লৈছোঁ আৰু এই পুৰুষনামাৰ জৰিয়তে আমাৰ সদৌ বংশধৰসকলে নিজৰ পৰিচয় চিনি পাব তেওঁলোকৰ সম্পৰ্ক তেওঁলোকৰ সম্বন্ধ এইখিনি জানিব পাৰিব আৰু আমি নতুন পুৰুষসকলে যাতে বংশৰ পৰম্পৰা অটুট ৰাখিব পাৰে তাৰ চেষ্টা অব্যাহত ৰাখিছোঁ আৰু আজি এই কাৰ্যসূচী সমাপন হৈছে পতাকা উত্তোলন মৈদাম তৰ্পণ আৰু আমাৰ পূৰ্বপুৰুষ চাওলুং চুকাফাৰ প্ৰতিমূৰ্তিত আমি বন্তি প্ৰজ্বলন কৰিছোঁ আৰু ইয়াত সমবেত হৈ আমি নিয়াওচেং বংশাৰ পতাকাৰ তলত আমি স্মৰণ নিয়াওচেং বংশাৰ পতাকাৰ তলত আমি সংকল্প লৈছোঁ আমি দেশৰ বাবে জাতিৰ বাবে আৰু আমাৰ বংশৰ বাবে আমি ভাল কাম কৰি যাব পাৰোঁ।